জীৱনৰ একা বেকা বাটত খোজ দিবলৈ বৰ কঠিন। ক'ৰবাত দুখ, আৰু ক'ৰবাত সুখ। ময়ো তোমাক ভাল পাওঁ, সঁচাকৈয়ে নিজতকৈ বেছি। ছোৱালীজনী কিবা এটা ভাল লাগিছে, কিন্তু নাম্বাৰটো দিবি নেকি? তেনেহ'লে কথাটো সেইটোহে মানে। মোৰ ওচৰতনো কোন আছে? ভাল গাৰ্লফ্ৰেণ্ড এজনীও নাই, তোৰ নিচিনা পাগল এজনীৰ বাহিৰে। তই একো বুজিয়ে নাপাওঁ। হ'ব দে অভংটো। তোৰ ঘৰত গৈ আমি সকলো বুজামগৈ, তোৰ ঘৰত এনেও বুজি পাব। তই কাক ভাল পাৱ? তোমাক গাঁৱত নতুনকৈ দেখিছোঁ। তোমাৰ ঘৰ কোন জেগাত? হ'ব অভি, তোক মই মোৰ ভাল লগৰ বুলি ভাবিছিল। ছোৱালী কি আজি আছে কালি নাই? কুকুৰে যিটো দেখিছোঁ সেইটোৱে সঁচা হ'ব ন? মই তোক বহুত ভাল ল'ৰা বুলি ভাবিছিলোঁ। তোৰ অকল এইবোৰ কথাই, সঁচা কথাটোহে কৈছোঁ। ঐ, তহঁতৰ মাজত কিবা লাগিলে নেকি?